Pandu. কৰা প্লেনবোৰ একচুৱেলি ডিঠকৰ ট্ৰুপ লয় সাডেন প্লেন এটা বনালোঁ আৰু আমি গৈ আছোঁ এতিয়া মায়'দিয়া মায়'দিয়াত হেনো বৰফ পৰিবলৈ আৰম্ভ কৰি দিলে সেইটো জীৱনত প্ৰথম বৰফ চাবলৈ পাম বহুত বেছি এক্সাইটেড হৈ আছোঁ সেইকাৰণে হেল্ল' চ' জাষ্ট পাইছোঁহি মায়'দিয়া মায়'দিয়া পূৰাকৈ সোমাবলৈ পৰা নাই আৰু আধাতে ৰখাইছে কাৰণ সেইফালে বন্ধ কৰি থৈছে কাৰণ বহুত সেইফালে বোলে ৰাস্তা লেণ্ডশ্লাইডো হ'ল আৰু পুৰা বৰফ কাৰণে শ্লিপৰি হৈছে কাৰণে বন্ধ কৰি থৈছে অকণমান মাকুমৰ পৰা 4 ঘণ্টামান লাগিলে আজিলৈকে ৰাস্তাটো ভাল নহয় চ' চাই থাকিব ভিডিঅ'টো একালে বহুত ঠাণ্ডা অ' লভ লভ স্ন' ফল হৈ আছে হাতটো আকৌ গৈয়ে স্ন'ফল পালোঁ ইমানেই বেছি ভাল লাগিলে নহয় আনকালিতো টিভিতে দেখা পাওঁ চ' লাইভ স্ন'ফল দেখি বিৰাট বেছি ভাল লাগিলে কেমেৰাত সেইখিনি ফ'কাছ নহ'ল কাৰণ একদম লাইট লাইটকৈ স্ন'ফল হৈ আছিলে আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো এশলৈকে চাব আৰু যিমানখিনি মই পাৰোঁ ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিম কথা কৈ লওঁ আমি একচুৱেলি মেইন মায়'দিয়াৰ পইণ্টলৈকে যোৱা নাই তালৈকে যাবলৈ এলাউ কৰা নাই আৰু এটা পাৰ্টিকুলাৰ জেগালৈকেহে যাবলৈ দিছে কাৰণ মায়'দিয়াত বোলে সাংঘাতিক স্ন'ফল লেণ্ডশ্লাইড আৰু ৰাস্তা সাংঘাতিকে শ্লিপৰি হৈ আছে হৈ গ'ল বহুত বহুত বেছি এনজয় কৰিলোঁ বহুত মানুহ ট্ৰেফিক কিমান ট্ৰেফিক পিছে নহয় গাড়ীবোৰ কেনেকৈ জাম লাগি গৈছে একচুৱেলি আমি য'ত গাড়ী ৰখাইছিলোঁ তাৰ 2-3 কিলোমিটাৰ আঁতৰত লেণ্ডশ্লাইড হয় ডাঙৰ শিল এটা পৰি ৰাস্তা ব্লক কৰি দিলে আৰু আমি উঠিছিলোঁৱে গাড়ীত যাবৰ কাৰণে যিহেতুকে যাব পৰা অৱস্থাত নাই আকৌ নামি পিনে আমি ব্ৰেকফাষ্ট কৰি ল'লোঁ ইয়াতে আহিলে কিন্তু খানা পিনা বস্তুবোৰ অনাটো বহুত জৰুৰী কাৰণ কেতিয়া কোন মুহূৰ্তত কি হৈ যায় কোনো গেৰেণ্টি নাই সেইটো কাৰণে ইয়ালৈ আহিলে খানা পিনা একদম পূৰা লৈ আহিব কোনে ভাঙিছ গ'ল ন চা কোনে ভাঙিছা টেষ্টি লাগে খা তেতিয়াহ'লে গুচাইছ গুচো আ পাহৰি খানা 2000 years later ফাইনেলি আমি ওলাই আহিব পাৰিলোঁ 1.5-2 ঘণ্টামানৰ পাছত সেই মেইন জেগাটোৰ পৰা আৰু ইমান বেছি শ্লিপৰি ৰাস্তা হৈ আছে বহুত শ্লিপৰি তলত সেয়া জেগা নাই আৰু এইফালে গোটেই শ্লিপৰি এইফালে গোটেই শ্লিপৰি তো ভিডিঅ'টোত চিটুৱেশ্যনবোৰ দেখি অভিয়াছলি গম পাইছে মায়'দিয়া কেনেকুৱা এটা খাতাৰনাক চিটুৱেশ্যন হৈ আছে কিন্তু বহুত বেছি ৰিস্কি হ'লেও বিৰাট বেছি এটা মনোমোহা জেগা আৰু এই মানুহজন যে দেখিছে বাইকত তেওঁ খুব সম্ভৱ লোকেলে হয় নেকি আৰু বৰফবোৰ তেখেতে প্ৰথমতে গচকি গচকি চাই লৈছে আঁতৰাই লৈছে শ্লিপৰি হয়নে নেকি চাবৰ কাৰণে তাৰ পাছতেহে বাইকখন লৈ পিনে লাহেকৈ ওলাই পিনে গুচি গ'ল তেখেতসকল একচুৱেলি এক্সপিৰিয়েঞ্চড হয় সেইটো কাৰণে তেখেতসকলৰ কাৰণে ইমান বেছি প্ৰব্লেম নহয় বাৰু বাৰু ভাল লাগিলে আল্টিমেটলি যদিও বহুত বেছি ভয় খালে গাড়ী চোৱা কিমান গাড়ীৰ লাইন 2000 years later
তারপরে ওলাই আহি পিনে অলপ দূর যাওয়ার পাছত ডিবারি গাঁও নামৰ ৰাস্তাতে পাব বিৰাট ধুনীয়া এটা মানে বিৰাটে ধুনীয়া এটা জেগা আছে তাতে আমি ৰখিলো আৰু তাতে মেগি চেগি আপোনালোকে পাই যাব আৰু যদি তেওঁলোকে ধুনীয়াকৈ এটা আয়োজন কৰি থৈ দিছে তাতে অলপ সময় ৰখিলো যিহেতুকে বহুত একা বেকাৰ ৰাস্তা ৰেষ্ট লৈ লৈ আহিলেহে অলপ গাটো ভাল লাগিছে কণ্টিনিউৱাছ আহি থাকিলে একদম বমি চমি হয় মানুহবোৰ একচুৱেলি বহুত গা বেয়া হৈ গৈছিলে গাড়ীত আৰু সেয়া তাত আমি ৰখি ৰখি আহিছোঁ আৰু ভাল লাগিলে এক্সপিৰিয়েঞ্চটো প্ৰথমবাৰ মায়'দিয়ালৈ গৈছোঁ ভয় লাগিলে যদিও বিৰাট বেছি ধুনীয়া লাগিলে আৰু তিৱাৰী গাঁৱত পাৰিলে ৰখিব তাতে ইমানেই ধুনীয়া না আপোনালোকে ফটো ক্লিক কৰিবলৈ পাৰিব দুখনমান মই ফটো ক্লিক কৰিলোঁ এইটো আপোনালোকক দেখুৱাম বাৰু আৰু তাত যোনটো পাহাৰী মেগি পায় মই যোনটো খাই আছোঁ সাংঘাতিক টেষ্টি কয় নহয় পাহাৰলৈ যোৱাৰ পাছত মেগীৰ টেষ্টটো হেনো আৰু বাঢ়ি যায় চ' সেয়াই হৈছে চাগে আমাৰ নৰ্মেল মেগীটোৱে হয় কিন্তু পাহাৰত খোৱাৰ টেষ্টটো একচুৱেলি বেলেগ Look at the view. বাৰু এইকেইখন ফটোৱে হয় তিৱাৰী গাঁৱত ক্লিক কৰা অল অভাৰ লোকেশ্যন বহুত বেছি ধুনীয়া ৰয়িঙৰ পৰা মায়'দিয়ালৈকে যোনসকলে কৈছে তেওঁলোকেতো বিছলে গম পায়েই ইয়াতে এটা টিপছ আপোনালোকক দিওঁ মানে মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ মই এক্সট্ৰাকৈ যদি মোজা এযোৰ আৰু শ্লিপাৰ এযোৰ লগত ননা হ'লে মই মোৰ পিন্ধিবলৈ চাগে একো নহ'লে তেনেকুৱা বৰফত মোৰ মোজা জোতা চব তিতি গ'ল আৰু আমি যিমান পাৰিছোঁ দিনে দিনে উভতিবলৈ চেষ্টা কৰিছোঁ কাৰণ ৰাস্তা আমি জানোৱেই চবেই পাহাৰীয়া ৰাস্তাবোৰ কেনেকুৱা হয় তাতে যিহেতুকে বৰফ পৰি আছে বহুত বেছি শ্লিপাৰী বাৰে বাৰে একেটা কথা কৈ আছোঁ আৰু আমি যেতিয়া তাৰপৰা ৰিটাৰ্ণ হৈছোঁ আমি এম্বুলেঞ্চ এখনো যোৱা দেখিছোঁ মায়'দিয়াৰ ফালে আৰু এতিয়া আমি আকৌ ৰখিছোঁ ৰয়িং গেটত আৰু আমি কৈছোঁ যিমানেই ৰখি ৰখি গৈছোঁ সিমানেই ভাল লাগিছে কাৰণ আমাৰ গা চাবোৰ বেয়া লাগিছে তাতে মই চানুৰ গুণো আমি তিনিটা একদম গাড়ীৰ বেক চাইডে বহি বহি আহিছোঁ চাইডে বহিলে এনেও গা চাবোৰ অকণমান ভাল নালাগে পাহাৰীয়া জেগাবোৰত বাৰু ৰয়িং গেটত আপোনালোকে চিকেন টিকেন খাব বিচাৰে যদি পাই যাব ইয়াতে চিকেন এতিয়া আমি ডাইৰেক্ট যাম ক'ৰবাত লাঞ্চটো কৰি ল'ম ভাতটো খাই ল'ম কিন্তু মায়'দিয়াত বহুত বেছি ভাল লাগিলে কিন্তু আমি যে তাৰপৰা আহোঁতে এম্বুলেঞ্চ এখন গৈছে নাজানো আৰু কি হ'ল তাতে হ'ব একো নহ'লে হয় বাৰু ভালকৈ দেখুৱাই আছোঁ আৰু ৰয়িং গেটখন আগতকৈ একচুৱেলি বহুত বেছি ধুনীয়া কৰিলে আগতে মই একচুৱেলি যোৱা বছৰ আহিছিলোঁ খুব সম্ভৱ তেতিয়া এনেকুৱা কৰা নাছিলে এতিয়া মানে টুৰিষ্ট এট্ৰেক্ট কৰিবৰ কাৰণে যি পাৰে তেওঁলোকে চব কৰিছে আৰু আৰু এইখিনি জেগা ফুলেৰে বিৰাট ধুনীয়াকৈ সজাই দিলে দেখিবলৈ বিৰাট বেছি ধুনীয়া লাগিছে কেমেৰাত যিমান মই ধুনীয়া দেখিছোঁ ওচৰৰ পৰা তাতকৈও বেছি ধুনীয়া লাগিছিলে দেখিবৰ কাৰণে আৰু এইফালে চানু মহাৰাজৰ কিবা উকালে কটন কেণ্ডি দি পিনে জীৱনত প্ৰথমবাৰ মোক প্ৰপ'জ কৰিছে বাৰু শেষত তাতে আণ্টি এজনে পূৰা জ্বলা চানা বেছি আছে আছিলে তো চানা তাৰপৰা লৈ পিনে এতিয়া আমি গৈছোঁ ক'ৰবাত লাঞ্চ কৰিম বুলি আৰু ঢলা শদিয়া ব্ৰিজখন পাৰ হৈয়ে বাওঁ চাইডে এখন ভাল ধাবা এখন আছে নেপালী মানুহে খুব সম্ভৱ বনায় নেকি তাৰে খানাটো বহুত বেছি টেষ্টি হয় চ' আপোনালোকক ৰিকমেণ্ড কৰিছোঁ তাতে গ'লে খাব পাৰিব ঢলা শদিয়া ব্ৰিজখন পাৰ হৈ পিনে মানে যদি আপোনালোকে ৰয়িং হৈ আহে তেতিয়া কথা কৈছোঁ আৰু খানাটো বহুত বেছি ভাল আছিলে আৰু আমি এনেকৈ ভাতৰ থালি ল'লোঁ ভেজ থালি লগতে চিকেনৰ মটন ল'লোঁ অসমীয়া যিহেতুকে ভাতটো নাপালে নহয় সেইটো কাৰণে গৰমে গৰমে ভাতকেইটা খাই পিনে যে কিমান বেছি শান্তি লাগিলে নহয় আৰু ইয়াতে আমি ভাতটো খাই পিনে এতিয়া ডাইৰেক্ট যাম ঘৰলৈ এতিয়া ঘৰ পাবগৈ লাগে এজ চুন এজ পচিবল বিচনাখনলৈ বহুত বেছি মনত পৰিছে বহুত বেছি ভালো লাগিলে দেই মায়'দিয়ালৈ আহি পিনে বৰফখিনি যে ইমান বেছি ঠাণ্ডা আছিলে একদম থৰঙা হৈ গৈছিলে হাত চাত পূৰা বাট ষ্টিল বহুত বেছি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই পিনে ভাল পালে যিমান যি ইনফৰ্মেশ্যন দিবলৈ পাৰিছোঁ মই দিছোঁ আপোনালোকে যদি মায়'দিয়া যাবলৈ বিচাৰে তেতিয়া ডেফিনেটলি যাবলৈ পাৰে বৰ্তমান অকণমান ৰিস্কি হৈ আছে কিন্তু এক্সপাৰ্ট ড্ৰাইভাৰ হ'ব লাগে তেখেতসকলেতো ভালকৈ জানে কেনেকৈ ক'ত চলাব লাগে আৰু যিহেতুকে ইয়াতো আমাৰ এইফালে বৰষুণ দি আছে সেইটো কাৰণে তাত বহুত বেছি স্ন'ফল হৈ আছে লাহে লাহে গৈ থাকিব বিৰাট এটা ধুনীয়া জেগা মোৰ বহুত বেছি ভাল লাগিলে গৈ পিনে চ' নেক্সট ভিডিঅ' লৈ পুনৰ আহিম আজিলৈ ইয়াতে বিদায় লৈছোঁ বাই বাই